স্বাধীনতার শব্দ আমি নিশিকিব, তেনেহলে আমি আপনার লগত ন্যায় করেছো নে নাই করা? মই সেইকাৰণে কৈছিলোঁ প্ৰথমতে যে চিভিল ছাৰ্ভিচৰ কথা কবলৈ ইয়াত আহিছো, 1000 ঘণ্টা কলেও শেষ নহব, কাৰণ কি মই মৈৰাবাৰী কলেজত ষ্টাৰ্ট দিব লাগিব। ষ্টাৰ্ট একদম এনেকুৱা জেগাত ষ্টাৰ্ট হব য'ত নেকি আৰু 3 ঘণ্টা পিছতহে চিভিল ছাৰ্ভিচৰ কথা আহিব। গতিকে মোৰ হাতত তেতিয়া মাত্ৰ 60 মিনিট সময় আছে, তথাপি মই এতিয়া কওঁ, সহজ কৰি আনো কথাখিনি, সময় আনিব খুজিছোঁ। তোমালোকে মাত্ৰ 7 দিন, মাত্ৰ 7 দিন তোমালোকে এইটো প্ৰেক্টিছ কৰিবা, প্ৰত্যেক দিনেই তুমি 10টা নতুন শব্দ সম্পূৰ্ণভাৱে জনাৰ পিছত তোমালোকে মোলৈ ফোন কৰিবা। 7 দিন এই কামটো কৰাৰ পিছত তোমাৰ আগতে নহয়, অনেষ্টলি 7 দিন যিখিনি শব্দ আহিব আটাইখিনি পঢ়ি চেপ্টাৰটো বুজিবলৈ চেষ্টা কৰা, তাৰমানে এইটো মেকুৰি নে বাঘ সঁচাকৈ বুজিবলৈ চেষ্টা কৰা। যেতিয়া দেখিব যে নহয় বাঘ নহয়, স্টাফ সিলেকশন কমিশন, আসাম পাবলিক সার্ভিস কমিশন, বিহার পাবলিক সার্ভিস কমিশন, IPPS, এনেকুৱা ধৰণৰ সার্ভিস কমিশন বিলাকে বিভিন্ন ধৰণে বিভিন্ন গভর্নমেন্ট চাকরি বিলাকক নিযুক্তি দিয়ে। ইয়াৰ ভিতৰত ভাৰতৰ আটাইতকৈ নামী আৰু দামী যিখিনি পোষ্ট আছে সেইখিনি কৰে ইউনিয়ন পাবলিক সার্ভিস কমিশন, আৰু ইয়াৰ হেডকোয়ার্টারটো আছে নতুন দিল্লীত, যিটো বিল্ডিংত আছে, যিটো ঘৰত আছে তাৰ নাম হৈছে দৌলপুৰ হাউচ, তাৰ নাম হৈছে দৌলপুৰ হাউচ। বহুত মানুহে জীৱনত তেনেকুৱা সপোন ৰাখিছে, যেনেকৈ আমি বহুতৰ সপোন আছে যে মই এদিন কাবাত অফ কৰিম, বহুতো শিক্ষিত মানুহে এনেকুৱা ভাবে যে মই এদিন দৌলপুৰ হাউচলৈ যাম। দৌলপুৰ হাউচত যাবলৈ কি কৰিব লাগিব? তাততো যাবলৈ ইণ্টাৰভিউ দিবলৈ যাব লাগিব, পৰীক্ষা দিবলৈ যাব নালাগে, ইণ্টাৰভিউ দিবলৈ যাব লাগিব। গতিকে ভাৰতত ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ জৰিয়তে যিবোৰ পৰীক্ষা পাতে তাৰে আটাইতকৈ ডাঙৰ সন্মানজনক পৰীক্ষাটো হৈছে চিভিল ছাৰ্ভিচ এক্সাম, পপুলাৰলি নন এজ IAS এক্সাম। এই IAS পৰীক্ষা 21 বছৰৰ পিছত 32 বছৰলৈকে দি থাকিব পাৰি আমাৰ জেনেৰেল কেটাগৰী মানুহবিলাকে, আৰু যিবিলাক স্পেচিয়েলাইজ আছে তেওঁলোকৰ কাৰণে চুটি আছে। আচ্ছা, আমি এতিয়া জেনেৰেল কথা পাতি আছোঁ, 21ৰ পৰা 32 আমি যিকোনো এটা ডিচিপ্লিনত মাত্ৰ গ্ৰেজুৱেট হ'ব লাগে, সেইটো গ্ৰেজুৱেট 40% নে 60% সেইটো কোনো কথা নহয়। অৰ্থাৎ মৈৰাবাৰী কলেজৰ আটাই প্ৰত্যেকজন গ্ৰেজুৱেট ইজ এলিজিবল ফৰ এপিয়াৰিং দিচ চিভিল ছাৰ্ভিচ এক্সাম, হুইচ ইজ দ্য টাফেষ্ট এক্সাম, এট দ্য চেম টাইম ইট ইজ দ্য মোষ্ট প্ৰেষ্টিজিয়াছ এক্সাম অফ দিছ কাণ্ট্ৰি এজ ৱেল এজ অফ দিছ ৱৰ্ল্ড। গতিকে মই আজি এই পৰীক্ষাৰ একেবাৰে স্কেলিটনখিনি কওঁ। ইয়াত 3টা পৰ্যায়ত হয় পৰীক্ষা, প্ৰিলিমছ হয়, মেইন হয় আৰু ইণ্টাৰভিউ। আচলতে 3টা নহয়, এইটো 2টা। স্ক্ৰিনিঙত তোমাক এটা ছেকেণ্ডেৰী নিচিনাকৈ কাম কৰে, স্ক্ৰিনিং কৰি পেলাই মাত্ৰ এইখিনি মেইন পৰীক্ষালৈ দি দিয়া হয়। যিটো তোমাৰ প্ৰিলিমছ হ'ব, এইটো MCQ, MCQ জানা তোমালোকে, MCQৰ জৰিয়তে হ'ব। MCQৰ পিছত যিখিনি ষ্টুডেণ্ট পাছ কৰিব তেওঁলোকে মেইনত যাব। মেইনত কিন্তু আমি যেনেকৈ মেইন পৰীক্ষাবোৰ দিওঁ, মেট্ৰিক পৰীক্ষাবোৰ দিওঁ, ঠিক তেনেকৈ ৰিটেন এক্সাম হয়, ট্ৰেডিশ্যনেল এছেট এডুকেশ্যন হয়। এই পৰীক্ষাত 1750 আৰু ইণ্টাৰভিউ যে 275 আছে, এইটো মিলি 2025 মাৰ্ক। এই 2025 মাৰ্কৰ ভিত্তিত তুমি যিখিনি নম্বৰ পাবা সেইটো তোমাৰ নামটো ক'ত ওলাব, মেৰিট লিষ্টত তাত হ'ব। অৰ্থাৎ প্ৰিলিমছ পৰীক্ষাৰ মাৰ্কছ তালৈ নাযায়। এতিয়া মই ইংৰাজীৰ ওপৰত ইমান জোৰ দি ইংৰাজী খবৰটো কেনে লৈছোঁ জানানে? তোমালোকে ধৰি ল'লো যে প্ৰিলিমছ, তোমালোকে প্ৰিলিমছ চবেই পাছ কৰিছা, তেনেকুৱা এক্সটেনচিভ ষ্টাডি কৰিছা, মৰাবাৰী তেনেকুৱা এটা ষ্টাডি চাৰ্কুলাৰ সৃষ্টি হৈছে, তোমালোকে তাত গৈ জীৱনৰ যিখিনি বেকলগ মাৰিব লাগে চব মাৰিছা। এতিয়া তোমালোকৰ কিতাপত এটাও শব্দ নাই যিটো তোমালোকে নাজানা, তোমালোকৰ কিতাপত, বেলেগৰ কিতাপত নহয় দেই, নিজৰ কোৰ্চৰ কিতাপৰ কথা কৈছোঁ, তোমালোকৰ কিতাপত এনেকুৱা এটা শব্দ নাই তোমালোকৰ যিটো নাজানা, এনেকুৱা কোনো বাক্য নাই যিটো তোমালোকে বুজি পোৱা নাই, এনেকুৱা এটা কথা নাই যিটো তোমালোকে নিজে ক'ব নোৱাৰো। আমি অসমীয়াত কথা ক'ব আৰু শুদ্ধ বাক্য লিখিব পাৰোঁ, ক'ব পাৰোঁ,
এনেকুৱা দিন আহিব, মই যিটো ৰাস্তাৰে কৈছো তোমালোকে তোমালোকৰ এটা শুদ্ধ বাক্য তোমালোকে ৰচনা কৰিব পাৰিব, এটা শুদ্ধ বাক্য লিখি উলিয়াব পাৰিব। যেতিয়া এটা তোমালোকৰ জীৱনত ছাত্ৰৰ জীৱনত আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু এটা কথা কওঁ, ছাত্ৰৰ জীৱনত আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো কি, আটাইতকৈ জীৱনত ভাল ৰিজাল্ট কৰাটো, তো ভাল ৰিজাল্ট কৰাটো তাৰ কাৰণেতো আমি গোটেই কষ্টকৈ পঢ়ি আছো, ক্লাছ কৰি আছো, পঢ়ি আছো, কিন্তু ৰিৱাৰ্ডটো পুৰস্কাৰটো আহে ক'ত, পুৰস্কাৰটো আহে এনচাৰ শ্বীটৰ জৰিয়তে। আমি এনচাৰ শ্বীটত আমি লিখো, তাৰ ওপৰত লিখা থাকে এশৰ ভিতৰত মই ইমান পাইছোঁ, সেই এশৰ ওপৰত যিটো লিখা থাকে সেইটোৱে আমাৰ পুৰস্কাৰ হয়নে। এতিয়া হাউ টু স্কোৰ গুড মাৰ্কছ ইন ৰিটেন এক্সাম, পৰীক্ষাবিলাকত আমি কি কৌশল অৱলম্বন কৰিলে বেছি বেছি মাৰ্কছ পাম, এইটো কথা নহয় জানো, এইটো হ'লে আমাৰ ৰিজাল্ট ভাল হ'ব মানে লাষ্টত বুজি পাইছেনে। আমাৰ আমি কলেজ কৰিছোঁ, স্কুল কৰিছোঁ, ইয়াত পঢ়িছোঁ, ঘৰত গৈ পঢ়িছোঁ, লিখিছোঁ, মূল উদ্দেশ্যটো হ'ল যে আমি পৰীক্ষা হলত সেই তিনি ঘণ্টা সময়ত আমি লিখিব লাগিব আৰু তাতে শুদ্ধ উত্তৰটো লিখিব লাগিব, শুদ্ধ উত্তৰ, এপ্ৰোপ্ৰিয়েট এনচাৰ, এপ্ৰোপ্ৰিয়েট এনচাৰটো এতিয়া আপুনি কেনে আনিব হয়নে, আৰু ইনএপ্ৰোপ্ৰিয়েট ভুল হ'লে তেন আপুনি জিৰো আহিব। গতিকে আমি বিদ্যা অৰ্জন কৰা স্কুল কলেজ ইউনিভাৰ্চিটি ক্লাছত বহি যিটো চেষ্টা চলাই আছোঁ সেই চেষ্টাৰ বলতে হৈছে যে হাউ টু স্কোৰ গুড মাৰ্কছ। গতিকে এইটোৰ ওপৰত ধ্যান দিয়া, মাৰ্কছটো কেনেকৈ আহিব, এটা প্ৰথম পৰীক্ষকজনে বহীখন চাই আছে, বহীখন চাই থাকোঁতে দেখিলে যে প্ৰথম পেজটোত তিনিটা বানান ভুল, তৃতীয় পেজটোত পাঁচটা বানান ভুল, তৃতীয় পেজটোত সাতটা বানান ভুল, তাৰপিছত আৰু খং উঠিল, খং নাচায় বা শিকি নাচায়, তেনেকৈ নম্বৰ দি আছে। খুব বেছি 33% কোৰ্চটো গঢ়া হ'ব পাৰে, হ'ব পাৰে, কাৰণ কি পৰীক্ষকজনৰ ইতিমধ্যে খং উঠিলে, সি গাধা হয়, সি বাক্য কি লিখিব, এইটো তুমি বানানেই ভুল। আৰু এজন ছাত্ৰ ফাৰ্ষ্ট পেজত এটাও বানান ভুল নাই, ছেকেণ্ড পেজত এটাও বানান ভুল নাই, থাৰ্ড পেজত এটাও বানান ভুল নাই, বানানটো চকুত খুব বিচাৰি উলিয়াব নালাগে।